মাকে পোৱালিটোক ইমান ধুনীয়াকৈ আহাৰ খুৱাইছে, মাকে পোৱালিটোক আহাৰ ইমান ধুনীয়াকৈ খুৱাইছে যে দেখিয়ে ভাল লাগিলে। আৰু সেই দৃশ্য মই আজি কেমেৰাত বন্দী কৰি ৰাখিলোঁ। চব পোৱালিটোক মাকে কিবা খুৱাই থৈ গ'ল, ইমান ভাল লাগে দেখি। আৰু সিহঁতৰ বাঁহটো চাবনি ক'ত লৈছে, আমাৰ ঘৰ কোন জেগাত ল'লে, কোন জেগাত সিহঁতি বাচি ল'লে জেগাডোখৰ চাব নেকি, দেখাম দেই। অলপ জুম কৰি থৈছোঁ, জিলমিল কৰিছে জেগাডোখৰ। আমাৰ এয়া ঘৰ অৱশ্যে প্লাষ্টাৰ কৰা নাই, নতুনকৈ লকডাউনতে আমি আৰম্ভ কৰা ঘৰ, এইবিলাক কাম সম্পূৰ্ণ বাকী আছে যথেষ্ট। আৰু সেই গতিকে এইবিলাক ফুট চবফালে ফুটা দেখি পাই পেলাই মানে চৰাইও বাঁহ লৈছে। এয়া এয়া দেখিছে নহয় এই কাচ হেৰিয়ৰ কাৰ্টুনটো, আলমাৰি ওপৰত আছে যে কাৰ্টুনটো দেখিছে, এই কাৰ্টুনটো ভিতৰতে ইহঁতৰ বাঁহ। কি কাজ বটকা পটকি হৈছে দেই এইকেইটা, বা এইকেইটা কি হৈছে ন, ইছ কাজিয়া কৰা হেৰিটো চা আকৌ, অ' হৈছে কি বাৰু, ৱা কাজিয়া কৰা, হ'ব হ'ব মাতে নাইকিয়া হৈ গৈছে, হ'ব হ'ব ব'লা যাওঁগৈ ব'লা, হৈ যাব হৈ যাব, এনেকৈ কৈ বলটো লাগিলে মানে দুপ পাবই আৰু, সেইটো কথা হ'ল নি, বল লাগিবই আৰু কেতিয়াবা। আজি কিন্তু বতৰটো বৰ ভাল নহয়, বতৰটো কিবা এটা মানে ডাৱৰীয়া ডাৱৰীয়া এটা হেৰি হৈ আছে পাছবেলা টাইমৰ পৰা, আৰু বৰষুণ দিয়াৰ সম্ভাৱনাটো আছে, আৰু ৰাতিলৈ হয়তো বৰষুণ এজাগি দিব নেকি, হৈ গ'ল আৰু, বৰষুণৰ দিন আহি গৈছে আৰু, ডাৱৰীয়া বতৰ আহি গৈছে, বৰষুণৰ বাৰিষা বতৰ আহি গৈছে আৰু, বাৰিষা বতৰটো সঁচাকৈ মানে ইমান ভাল নালাগে, বৰষুণেই দি থাকিব এনিটাইম জেপ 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 জেপকৈ মানুহৰ কাম বন নাইকিয়া হৈ যায়, বতৰটো ভাল নহয় সেইকাৰণে বৰ এটা মানে হেৰিটো মানে পিকচাৰটো বৰ ভাল নাই। হা সিহঁতক অলপ খেলাবলৈ বুলি ফিল্ডলৈ লৈ আহিছোঁ, কম হজম শক্তি হওক, অলপ হজম শক্তি হওক বুলিয়ে খেলাবলৈ বুলি লৈ আহিছোঁ, দুষ্টকেইটা ঘৰত দুষ্ট কৰি থাকিব নাই, ফিল্ডত কিমান দৌৰ মাৰ দৌৰ মাৰি থাকা এতিয়া, এনেকুৱা এখন ফিল্ড ওচৰতে থাকিলে মানে বাৰু ল'ৰা ছোৱালী এখিনি কাৰোবাৰ আছে যদিও চিন্তা নাই বাৰু, ফিল্ডত মেলি দিব লাগে আৰু খেলি থাকক আৰু আপত্তি নাই, আৰু এনেকুৱা হতাশো ল'ৰা যদি থাকে নহয় দুই তিনিটা এনেকুৱা ফিল্ডতে মেলি থৈ দিয়াই ভাল আৰু, এনেকুৱা হুলস্থুল কৰি থাকিব নহ'লে। যাক যে ভগৱানে দিছে এনেকুৱা কেইটামান, বাৰ বাজি গৈছে দেই মাকবিলাকক, এজেগাতনো কেনে খুলিব লাগিছে, খুলিলেই হ'ল, খবৰ বাতৰি ভাল, ভালতো আকৌ বাকৈ দিয়ক, অ' ভতিজা খবৰ বাতৰি ভালনে, সোধক আকৌ কওক, অ' ভতিজা খবৰ বাতৰি ভালনে বুলি আকৌ সোধক, অঁ পাছ কৰিলে নহয়, অঁ যাব আকৌ, অঁ অঁ হ'ব, অঁ যাব যাব, এই অকণমান ল'ৰাকেইটাক লৈ আহিছোঁ যে, ল'ৰাকেইটা এনেই অলপ ফুৰাবলৈ আকৌ গধূলি সময়ত খেল খেলাবলৈ, আপোনাৰ ভাল নহয় ন, অঁ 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 কি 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 কথাটো কৈ দিয়ক আকৌ, কি কথাটো যে হেৰি যি হওক বুলি কৈছে যে কি কথাটো, সেইটো কথা কৈ দিয়ক আপুনি, অঁ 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 কি কথালৈ ভাল হওক বুলি কৈছে আপুনি, সেইটো কথা কৈ দিয়ক আকৌ,
কি কথা দিলে ভাল হওক বুলি কৈছে কৈ দিয়া বাবা কৈ দিব কি কি কথা দিলে ভাল তাৰমানে আমাৰ বেটাটো মানে স্কুলত পাছ কৰাৰ কাৰণে ভাল হওক অঁ সেইটো কথাৰ কাৰণে আপুনি আশীৰ্বাদ কৰিছে অঁ অঁ হ'ব হ'ব দিয়ক আপোনালোকৰ আশীৰ্বাদতে সকলো হৈছে এতিয়া ক'ব নাপায় বেটাটো বাৰু পঢ়ি আছে আপোনালোকৰ আশীৰ্বাদতে পঢ়িছে নহয় জানো অঁ অঁ ঠিকেই ঠিকেই অঁ মই আপুনি দিয়া আশীৰ্বাদকেইটা মানে একদম বহুত ভাল লাগে সঁচাই মনটো ভাল লাগে অন্ত চুই যায় মানে ফোনগুটি কিন্তু মই গুচাব নোৱাৰিম আকৌ হা কি হয় এইটো কি কৰিম মই দলিয়াই দিম এতিয়া ৰ দাদাক কোনে কৈছে দুই তিনিটা পেণ্ট পিন্ধি আহিবলৈ সেইকেইটাই খেলিছে